যোৱাকালি মানে গাখীৰ খাবলৈ নাপায় মানে অৱস্থা বহুত বেয়া হৈ গৈছিলে এইটো যোৱাকালি ভিডিঅ' আছিল যিসকলে চোৱা নাই আকৌ ভিডিঅ'টো চাব পাৰে ৰাতিপুৱা ছটা বজাতে এয়া টাউনত চাহ বিচাৰি পুহিছোঁ মানে সোনকালে উঠিলোঁ আজি গতিকে চাহ একো খাওঁ বুলি হ'লে চব দোকানলৈ বন্ধই

গোটেইকেইটা এতিয়া আমি চাহ খালোঁ আৰু লগতে চাওকচোন আমাৰ টিকলো একদম পুৰা আৰামত শুই আছে এতিয়া আৰু আজি আমাৰ তিনিদিন হ'ল আৰু আজি আমাৰ ৰিলিজ দিব আৰু উঠিব পৰাই নাই এতিয়াও এয়া আমাৰ ৱেডিং পত্ৰ একদম পূৰা চব ৰেডি হৈ গ'ল আকৌ ইফালে এইটো সৰু ধামাকাটো ৰেডি হৈ আছে যাবলৈ ৰাতিপুৱাই গাখীৰৰ চাহ খোৱা একদম বৰঙি চমি কৰি অৱস্থা নাই আমি এতিয়া ঘৰলৈ যাবলৈ ৰেডি আৰু এইফালে ঘৰলৈ যাব আৰু এইয়া ঘৰলৈ যাবলৈ একদম পূৰা ফিটিং হৈ গ'ল মানুহ এতিয়া ঘৰলৈ যাব হয় হয় আজি ৰিলিজ ল'ম বুলি গম পাই একদম চবে মানে কিবা এটা খোৱাই থৈ যাব কিবা এটা খুৱাই থৈ যাব ইফালে ৰিলিজত বা কিমান খৰচ হয় কিমান দিব পাওঁ কিমান দি কিমান আছে সেইবিলাক খবৰ নাই খালী মানে চবটো পইচাই লাগে ইয়াত আৰু আমাৰ জেঠাই ঘৰত আহি গৈছে মানে খবৰ ল'বৰ কাৰণে কালি ৰাতিও ভাত লৈ পেলাই আহিছিল আৰু জেঠাই আহিব পৰা নাছিলে ৰাতি হোৱাৰ কাৰণে এতিয়া জেঠাই আহিছিল আৰু আজি দুদিনৰ মূৰত এতিয়া উঠিছে অলপ খোজকাঢ়িছে আৰু এইখন বিল আৰু সেইফালে পয়ত্ৰিছ হাজাৰ টকা দিলোঁ আৰু লগত চাৰি হাজাৰ টকা ঔষধ লৈ এতিয়া ঘৰলৈ আহি আছোঁ পঁয়ত্ৰিছ হাজাৰ টকাত কিনি অনা হ'ল বা পয়ত্ৰিছ হাজাৰ টকা খৰচ মই প্ৰথম যে মোক কৈ ন মাথা চথা ঘূৰাই গ'লোঁ ই ত্ৰিছ হাজাৰ বুলি কোৱাৰ কাৰণে মই এতিয়া ধৰি লওক ট'টেল খৰ্চ ত্ৰিছ হাজাৰবোৰ হ'ব বুলি ভাবিছিলোঁ তাৰপিছত এতিয়া ত্ৰিছ হাজাৰ টকা নহ'ল ন ভাবিছেনে খৰচ পঁয়ত্ৰিছ হাজাৰ টকা বোলে মই এইফালে হেৰি কি কয় হেৰি বিল দি থৈ আহিছোঁ মই অঁ মেডিচিনৰ বিল দি থৈ আহিছোঁ পাঁচ হাজাৰ টকা মই নহয় পঁয়ত্ৰিছ হাজাৰ মানে মেডিচিনৰ বিল পাঁচ হাজাৰ হ'লে দেখোন হেৰি হ'ল দেখোন চল্লিছ হাজাৰ টকা বিল হ'লেই পঁয়ত্ৰিছ হাজাৰটো মানে এনেই ক'লে মানে পাঁচ হাজাৰ টকাটো মানে জানেই খবৰে ফোন কৰিব চবকে এতিয়া মই বহি থাকিলে মানে পাঁচটামানক এতিয়া ৰিলিজ দিছে না কেছটো যে পাঁচটামান কেছৰ চবেই সেই পঁয়ত্ৰিছ হাজাৰ ছয়ত্ৰিছ হাজাৰ হয় নহয় ডক্টৰে ফোন কয় তাৰপিছত সেই পাঁচ হাজাৰ টকা ছয় হাজাৰ টকা এনেকৈ এৰি দিয়ে তাৰপিছত ত্ৰিছ হাজাৰ টকা এটা মানে বিল হয়েই মানে চবেই ফিক্স আকৌ মেডিচিনৰ চাৰি পাঁচ হাজাৰ টকা ফিক্স সেইটো থাকিবই

এতিয়া আহি ঘৰ পালোঁহি আমি আৰু মানে বিচনা বিচনা পাতি সকলোৱে ৰেডি কৰি দিছোঁ তাৰপিছত আৰু মানে বহুত ভাগৰ লাগি আহিছে আৰু বাকী কথাখিনি মানে কাইলৈ ক'ম আৰু আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ বাৰু ইমানখিনিতে খামৰিছোঁ কাইলৈ আকৌ পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম এতিয়া মানে ভাগৰ লাগিছে ভাত খোৱা নাই দিনটো গতিকে কিবা এটা খাই লওঁ খাই লৈ পেলাই অলপ শুইয়ে দিওঁ মানে মানুহবিলাক আহি আছে দেখাই আছোঁ বাৰু চাবৰ কাৰণে গতিকে আৰু ভিডিঅ'টো বেছি দীঘলে নকৰিম চাগৈ ইমান এটা সামৰিম গতিকে কাইলৈ পুনৰ অন্য এটা ভিডিঅ' লগ পাম আজিলৈ বাই বাই কালি